এখন ব্যতিক্রম বিদ্যালয়। শান্তি শান্তি শান্তি। 2 মার্চৰ পৰাই আৰম্ভ কৰিলে নতুন বৰ্ষৰ পাত্ৰ। নাৰায়ণপুৰৰ জ্ঞানজ্যোতি একাডেমীৰ অগতানুগতিক পদক্ষেপ। বছৰীয়া পৰীক্ষা পাৰ হোৱাৰ পাছতে সময় নষ্ট নকৰি বৃহস্পতিবাৰৰ পৰা আৰম্ভ কৰিলে পাঠদান। নতুন বৰ্ষৰ পাঠদান আৰম্ভ কৰাৰ পূৰ্বে শিক্ষকসকলক গামোচাৰে সম্বৰ্ধনা জনালে ছাত্ৰ ছাত্ৰীসকলে। এই আমাৰ অঞ্জনা শইকীয়া বাইদেউ হিন্দী বিষয়ৰ শিক্ষয়িত্ৰী, এই আমাৰ পিংকী শইকীয়া বিজ্ঞান বিষয়ৰ শিক্ষয়িত্ৰী, এই আমাৰ পিংকু হাজৰিকা তেওঁ সমাজ বিজ্ঞান পঢ়ুৱে। সকলোৱে হাত চাপিটো প্ৰবলকৈ দিয়া, ছাৰ বাইদেউসকল উৎসাহিত হ'ব। এই আমাৰ শিক্ষা বাইদেউ তেওঁ মানে আৰ্ট বিষয়টো সুন্দৰভাৱে আগবাঢ়ি লৈ যায়। এই আমাৰ অনু বাইদেউ বাইদেউৱে হিন্দী বিষয়ে পঢ়ায় আমাৰ জ্যেষ্ঠ শিক্ষয়িত্ৰী। আমাৰ গায়ত্ৰী দত্ত গণিত আৰু বিজ্ঞান পঢ়ায়। আমাৰ ইয়াৰ গায়ত্ৰী প্ৰিয়ম শইকীয়া আমাৰ জুলজি বিভাগৰ বিষয় শিক্ষয়িত্ৰী, আমাৰ বিদ্যালয়ৰ এজন অন্যতম সদস্য প্ৰবীণ শইকীয়া ছাৰ মানে কন্যা গায়ত্ৰী প্ৰিয়ম শইকীয়া। এই আমাৰ গুণ বাইদেউ, বাইদেউ আমাৰ নিম্ন শাখাৰ এগৰাকী ভাল শিক্ষয়িত্ৰী। অসম সাহিত্য সভাৰ জাতীয় সংসদৰ অধীনত পাঠ্যক্ৰম আগবঢ়াই নিয়া বিদ্যালয়খনৰ এনে পদক্ষেপ সঁচাকৈ প্ৰশংসনীয়। আমি বিদ্যালয়ৰ আজি এই বৰ্ষৰ মানে প্ৰথম আমি পাঠদান আমি আৰম্ভ কৰিছোঁ। যে পাঠদান আৰম্ভ এইটো কাৰণেই কৰিলোঁ যে যিহেতু নিউ এডুকেশ্যন পলিচি মতে বা চৰকাৰী যিটো সিদ্ধান্ত, সেই সিদ্ধান্তৰ মৰ্মে ধৰি লওক আপোনাৰ 1 এপ্ৰিলৰ পৰা পাঠদান আৰম্ভ হ'ব লাগে। কিন্তু ইতিমধ্যে আমাৰ পৰীক্ষা শেষ হৈছে, ছাত্ৰ ছাত্ৰীসকলো মানে আগ্ৰহী, গতিকে তেওঁলোকৰ আমি ৰিজাল্ট প্ৰক্ৰিয়াটো দি ইতিমধ্যে আমাৰ আজিৰ পৰা আমি ক্লাছটো আমি আৰম্ভ কৰি দিছোঁ, যাতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক বৰ্ষটোত যাতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়, তাৰ বাবে আমি আজি এই মানে অনুষ্ঠানভাগ আজিৰ পৰাই আমি আৰম্ভ কৰি দিলোঁ। ব্যুরো রিপোর্ট, লক্ষিমপুর টুডে।